ঐ ধন দেখোন ইমান ৰাতিপুৱা বাহ মানিছো দে কিছু কষ্ট কৰিব পাৰ দে নিপেন দেখোন ইমান ৰাতিপুৱা কৈ পৰা আহিলি পিছে কি কৰিবি ক পুলিচৰ ভৰ্তিকৰণৰ বাবে আৰু 10-15 দিন মানহে আছে এতিয়া যদি কষ্ট নকৰোঁ কেনেকে হ'ব ক জানই দাদা এজন সাধাৰণ কাঠমিস্ত্ৰী মানুহ খাটি খোৱা মানুহ গতিকে এইবাৰ চেষ্টা কৰিবই লাগিব আৰু তইতো ভালকৈ জানো আমাৰ নিচিনা সাধাৰণ মানুহৰ লগত মন্ত্ৰী এমএলএও নাথাকে ঘুষ দিবলৈ টকা নাই গতিকে কষ্ট কৰিছো ভাই এইবাৰে শেষ কষ্ট চিন্তা নকৰিবি দোস্তি এইবাৰ তোৰ খাটাং হ'বই মানে যোৱাকালি মামাহঁতৰ ঘৰত ভোজ ভাত খাব গৈছিলোঁ তাৰপৰা এতিয়া আহি আছো ভালে কৰিলি পিছে মামাহঁতৰ ঘৰৰ পৰা কিবা খাই আহিলি নে তই নাই খাওঁ দোস্তি বল তেনেহ'লে বিহুৰ জলপান সাজ আজি আমাৰ তাতে খাবি বল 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 বহ বহ লুইত পৰিয়া মই ডেকা ল'ৰা লুইতৰ পাৰতে পাতো ৰঙৰ মেলা জিৰি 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 লুইতে ক মই অসমীয়া লুইত পৰিয়া মই ডেকা ল'ৰা লুইতৰ পাৰতে পাতো ৰঙৰ মেলা জিৰি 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 লুইতে ক মই অসমীয়া নীলা নীলা পাহাৰত কোনো নতুন জিৰি জিৰি জুৰি দেখি মন কৰে মুকলি আকাশ মোৰ বুকুৰে আপোন কেঁচা কেঁচা চাহ গছৰ গুণ আমোল মোৰ কি যাদু আছে ঐ মোৰ মাটিতে কি যাদু আছে ঐ মোৰ মাটিতে আকাশে বতাহে গীত গাবৰ মনলৈ গীত গাবৰ লুইত পৰিয়া মই ডেকা ল'ৰা লুইতৰ পাৰতে পাতো ৰঙৰ মেলা জিৰি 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 লুইতে ক মই অসমীয়া লুইত পৰিয়া মই ডেকা ল'ৰা পথাৰ আমাৰ সোণোৱালী সোণ গুটি ভৰে ৰোৱনী দাৱনীহঁতে সোণৰ সপোন ৰচে বাধা যদি পলে পলে ভাগৰি নপৰে কেঁচা ঘামৰ শৰীৰেৰে সঁচা জীৱন গঢ়ে বিহু যে আমাৰ অতিকৈ আপোন বিহু যে আমাৰ অতিকৈ আপোন বহাগত কিৰিটি লগাবৰে মন লগাবৰে মন
হেল্ল' দাদা হেল্ল' নিপেন কি কলি তই ভাইটি দাদা কচোন ভাইটি তোৰ পুলিচত চাকৰি হৈ গ'ল কৰিয়া মই ডেকা লৰা দাদা মই যাবলৈ ওলালো দাদা তই যাবলৈ ওলালি যা যা এইটো লৈ যা ভালকে থাকিবি হ'ব দাদা ভালকে চাকৰি কামবোৰ কৰিবি ভালকে থাকিবি তই ভালকে থাকিবি দাদা যা মই অসমীয়া লুই পৰিয়া মই ডেকা লৰা লুইত পৰিয়া মই অসমীয়া মই ডেকা লৰা মই অসমীয়া মই ডেকা লৰা আৰম্ভণি সদায় আটাইতকৈ কঠিন সেয়েহে জীৱনত কেতিয়াও হাৰ নামানিবা লুইত পৰিয়া মই